Hi everyone. So, amar eto video ki hoy zibor prajananor lecture 2 hoy aru ami lecture 1 ot already prajananor definition prajananor prokar amar logote ajauna prajanan kak bole iar ki ki amar characteristics asil kote eta ami ki discuss korus to kono bhai jodi lecture 1 dekha nai prothome lecture 1 to sale tar pore ei to amar bahut easy lagbe to so amar ami je heading jodi ajauna prajananor dhoron ba english te ami ki ko ways of asexual reproduction তার মানে এটা আমাৰ হেডিংটোৱে কি বুজাইছে যে অযৌন প্ৰজনন বিলাক কেনেকৈ হ'ব পায় তো কি কি প্ৰক্ৰিয়া আছে তো বহুত কেইটা আছে তো আমাৰ যেকিটা ইম্পৰ্টেন্ট প্ৰক্ৰিয়া আছে বা ধৰণ আছে যেকিটা আমাৰ এক্সামত যেকিটা পৰা কোশ্চিন আহে আৰু আমাৰ অযৌন প্ৰজনন প্ৰক্ৰিয়া ধৰণ বিলাক আমি অলৰেডি ক্লাছ 10 ত পাইছো তো গতিকে আমাৰ ইয়াত জনে জনে 10 ত ভালকৈ পঢ়িছে ইয়াত বহুত ইজি হ'ব আমাৰ তো যদি কেনে যিখিনি পড়া হৈছিল যে মনতো না থাকে তথাপি আমি ইয়াক কি কভার কৰি দিম যাতে কোনো প্ৰবলেম নহয় তো প্ৰথম ধৰণটা আমি কি লৈছো ইয়াক কি দ্বি বিভাজন ঠিক আছে দ্বি বিভাজন দ্বি বিভাজন সো এই ধৰণত বা এই প্ৰক্ৰিয়াত আমাৰ কেনেকৈ আসলে অযৌন প্ৰজনন বিলাক তো এইবিলাক সাধাৰণতে কি আমাৰ একপক্ষী জীৱবিলাক জীৱ আছে তেনেকুৱা জীৱত কি আমাৰ দ্বি বিভাজন বিলাক হয় আৰু ইয়াত কি হয় আমাৰ যেটো জীৱ আছে এইটো প্ৰথমে কি দুটা ভাগত মানে এটা জীৱ কি প্ৰথমে দুটা ভাগত সমানভাৱে কি দ্বিখণ্ডিত হ'ব মানে দুটা ভাগত বিভক্ত হ'ব হোৱাৰ পিছত প্ৰতিটো ভাগৰ পৰা আকৌ আমাৰ এটা এটা নতুন আকৌ জীৱৰ সৃষ্টি হ'ব যেনেকৈ ইয়াৰ আমি এটা এক্সাম্পল যদি লওঁ এমিবা অলৰেডি আমি সৰুৰে পৰা নামটো শুনি আহিছো কি এমিবা ঠিক আছে একপক্ষী জীৱ তো দেখাত কেনেকুৱা হয় ইয়াৰ আমি নিৰ্দিষ্ট গঠন ড্ৰ কৰিব নোৱাৰোঁ যোনে একা টেকা কৈ দি দিলে গঠনটো হৈ যায় ঠিক আছে এইটো হ'ল কি আমাৰ এমিবা প্ৰথমে কি আমাৰ এমিবাটোক আমাৰ দুটা ভাগত বিভক্ত হবলৈ আৰম্ভ কৰিলো এতিয়া কথা হ'ল এই এমিবা যে বিভক্ত হ'ব ইয়াৰ যিমান ৰাসায়নিক পদাৰ্থ আছে এই দুটা আমাক সমানভাৱে বিভক্ত হবলৈ আৰম্ভ কৰিলো তো এইটো আমাৰ কি ঠিক আছে তো এনেকুৱা হ'ল মানে এইখিনি আমাৰ কি হৈছে মানে বিভক্ত ইয়াত আৰু আমাৰ কি হয় থাকিব বা আমি ইয়াত এনেকৈ লক আৰু অলপ এনেকৈ দিছো এটা বুজাত কি আমাৰ সুবিধা হয় ঠিক আছে তো নেক্সট ষ্টেপত এই দুটা ইয়াত কি আমাৰ বিভক্ত হওয়া আরম্ভ করল সাপোজ এনেকুৱা হয় তো যেনেকৈ আমাৰ এনে একা বেকা কৰি দিলে হৈ যাব আমাৰ এমিবা কোনো ফিক্সড ইয়াৰ আমি কি গঠন নাই দেখো ঠিক আছে সো এইটো আমাৰ এমিবা আছে ই প্ৰথমে কি আমাৰ ইয়াৰ ৰাসায়নিক পদাৰ্থবিলাক কিমান বিভক্ত হবলৈ আৰম্ভ কৰিব যেতিয়া সমান দুয়োফালে সমান হ'ব ৰাসায়নিক পদাৰ্থ মিডিলতে এটা আমাৰ কি দ্বিখণ্ডিত হৈ যাব মানে সমানভাৱে দুটা ভাগত বিভক্ত হ'ব আৰু প্ৰতিটো ভাগৰ পৰা এটা এটাকৈ নতুন আমাৰ কি হয় এমিবা সৃষ্টি হ'ব আৰু এই প্ৰক্ৰিয়াটোক আমি কি কওঁ দ্বি বিভাজন তো দ্বি মানে দুটা বিভাজন মানে কি ভাগ হয় ঠিক আছে তো দ্বি বিভাজন মানে আমি বুজি পালোঁ আৰু লগত আমি কি এক্সাম্পল দি দিলোঁ নেক্সট এটা আমাৰ ইম্পৰ্টেণ্ট আছে কি মুকুলোদগম বুলি কওঁ আমি মুকুলোদগম ঠিক আছে আমাৰ কি হয় স্প্লিংটো আমাৰ ৰং হ'ব পাৰে তো বুকছত দেখি ল'লে হ'ল মুকুলোদগম যাক আমি ইংলিছত কি বাৰ্ডিং বুলি কওঁ ঠিক আছে ইংলিছ নামটো আমাৰ কি আছে বাৰ্ডিং তো ইয়াৰ আগতটো আছিল আমাৰ কি ফিচাৰ যিটো আমি কি কৈছো দ্বি বিভাজন এতিয়া চাওক মুকুলোদগমত কি হয় আমাৰ তো ইয়াত কি হয় আমাৰ যিবিলাক জীৱ থাকে জীৱৰ কি আমাৰ কোনো এটা স্থানত তাৰ পোকবিলাক কি আমাৰ একেৰাহে কেইবাবাৰো কি আমাৰ বিভাজন ঘটি কি টেমুনাৰ সৃষ্টি কৰে আৰু এই টেমুনাৰটো বাহিৰ ফালে ওলাই আহে আৰু এই টেমুনাৰটো যেতিয়া পূৰণ হৈ যায় ইয়াৰ পৰা আকৌ কি আমাৰ নতুন জীৱৰ সৃষ্টি কেনেকুৱা হয় আমাৰ যেনেকুৱা ইয়াৰ এক্সাম্পলৰ হয় যদি আমাৰ বুজাই দিয়া হয় ভাল হ'ব তেনেকুৱা ইষ্ট হাইড্ৰা তো এইবিলাক জীৱত কি হয় আমাৰ মুকুলোদগম প্ৰক্ৰিয়াৰ দ্বাৰা অযৌন প্ৰজনন সংঘটিত হয় এতিয়া কথা কেনেকৈ হয় আমি কি ক'লো চাপ'জ এইটো আমাৰ এটা ইষ্ট আছে এইটো আমাৰ এটা কি ইষ্ট তো ইষ্টৰ গঠনটো আমাৰ এনেকুৱা আৰু ঠিক আছে আমি এইটো ৰাউণ্ড কৰি দি আছো বুজাত সুবিধা হ'ব এইটো আমাৰ এটা কি ইষ্ট তো আমি এটাৰ এক্সাম্পলৰ বাবে বুজাম ঠিক আছে যিহেতু আমি ইষ্ট এটা কি এক্সাম্পল দিছো তো আমি মুকুলোদগম প্ৰক্ৰিয়াটো কি গ'লো আমাৰ যে এই যে যিটো আমাৰ জীৱ আছে তো ইয়াৰ যিকোনো এটা নিৰ্দিষ্ট ঠাইত কোষবিলাকে কেইবাবাৰো বিভাজন ঘটিব ঘটি কিনে কি হয় আমাৰ তাত এটা টেমুনা বান্ধিব টেমুনা বান্ধি বাহিৰ ফালে ওলাই আহিব আৰু এই টেমুনাটো ইয়াৰ পৰা আমাৰ কি হয় বিচ্ছিন্ন হৈ তাৰ পৰা এটাকে নতুন ইষ্টৰ সৃষ্টি হ'ব মই দেখাই আছো কেনেকুৱা হয়
তো প্রথমে আমার কি হয় তো আমি এনে কই দি দিছি ঠিক আছে তো সো এটো আমার তো এটো আমার কি লাহে লাহে আকো কি হবো সো এই ইয়ার পর কোকটো বিভাজন হই আছে আমার লাস্টত কি এনে ক হবো ঠিক আছে এই কোকটো এটা হমাই যাবে তো ইয়ার পর যদি এনে ক হবো আমার ইয়ার পর কি এটো ডাইরেক্ট গুছি যাবে তো যদি এই গুছি যাবো আমার নতুন এটা কি ইয়ার পর নতুন এটা কি এস্টর সৃষ্টি হবে তো প্রথমে কি হল আমার এটো ইস্ট লৈছো ইয়ার যিকোনো এটা ঠাইত কি আমার কোকটো বিভাজন ঘটিবলে আরম্ভ করিব আমি ইয়াত লগাই দিছো কোনো প্রবলেম নাই তো ইয়ার পর কোকটো বিভাজন ঘটে এনে কোয়াটা কি টেমুনার সৃষ্টি করে আর এই টেমুনাটো আমার কি রাসায়নিক পদার্থ বিলাক যেতিয়া সমানভাবে যাব তেতিয়া কি হয় ইয়ার পর ই ইয়ার সংযোগ স্থানত ই বিভাজন ঘটে বিভাজন ঘটে কিনে কি দুটা ভাগত বিভক্ত হয়ে গেল আর ইয়ার পর আমার কি হয় নতুন জীব সৃষ্টি হয় ইয়াক আমি কি কম মুকুল উদ্যম এতিয়া কব পারা যে দ্বি বিভাজনত দুটা ভাগত হৈছিল কিন্তু দ্বি বিভাজনত কি সমানভাৱে ভাগ হৈছিল কিন্তু ইয়াত সমানভাৱে প্ৰথমতে ভাগ নহয় যি কোনো স্থানৰ পৰা প্ৰথমে এটা কি কোক বিভাজন কৰি তাত এটা টেমুনাৰ সৃষ্টি হয় সোৱা ইয়াত ভাগ হোৱা নাই না সমানভাৱে ইয়াৰ সৃষ্টি হয় তাৰ পিছত হে ইয়াত আমাৰ কি ৰাসায়নিক পদাৰ্থবিলাক ডেভেলপ হবলৈ আৰম্ভ কৰে ঠিক আছে তাৰ পিছত যেতিয়া আমাৰ সম্পূৰ্ণ এনেকুৱা আমাৰ ৰাসায়নিক পদাৰ্থ আহি যায় ভিতৰত একে থাকি যায় তেতিয়া ইয়াৰ পৰা কি বিভক্ত হয় আৰু নতুন আমাৰ কি জীৱৰ সৃষ্টি হয় আৰু এই প্ৰক্ৰিয়াটো কাম কি কওঁ মুকুল উদ্গম বুলি কওঁ ঠিক আছে তো ইম্পৰ্টেণ্ট হয় আমাৰ দিব পাৰে আমাৰ যে মুকুল উদ্গম প্ৰক্ৰিয়াৰে কোনবিলাক জীৱে আমাৰ কি হয় অযৌন প্ৰজনন কৰে এক্সাম্পল দিলে হ'ল তো আমি হাইড্ৰা বা ইষ্ট যিকোনো এটা এক্সাম্পল দিলোঁ নেক্সট আমাৰ এটা আমি ল'ম কি পুনৰ্জীৱন পুনৰ্জীৱন বা আমি কি কওঁ পুনৰ উৎপত্তি একে কথা আমার পুনর্জীবন আর কি পুনর উৎপত্তি অযৌন প্রজননের এই ধরনটা কি হয় আসলে সো পুনর্জীবন মানে কি বুঝাইছে মানে শেষ হওয়ার পিছত মরি যাওয়ার পিছত আকৌ আমার কি হয় জীবন্ত আসবে তো কেনেকৈ আসবে আসলে কি হয় ঘটনাটি চাওঁ তো পুনর্জীবন বা পুনর উৎপত্তি আমার কি হয় প্রথমে যেটো আমার জীব থাকে এই জীবটো আমার কি হয় কেইটা ভাগত আমাৰ কি হয় টুকুৰা টুকুৰ হৈ পৰে আৰু প্ৰতিটো ভাগৰ পৰা এটা এটা নতুন জীৱৰ সৃষ্টি হয় তেতিয়া তাক আমি কি কম পুনৰ্জীৱন বা পুনৰ উৎপত্তি তো আমি প্ৰতিটো এক্সাম্পল লম তেতিয়া আমাৰ কি হ'ব সুবিধা হ'ব যেনেকুৱা প্লেনেৰিয়া এটা কাৰ এক্সাম্পল আমাৰ পুনৰ জীৱনৰ কি এক্সাম্পল তো আমাৰ স্প্লিনটো এনেকুৱা হ'ব পাৰে প্লেনেৰিয়া তো দুটা লিখিলে আমাৰ কোনো প্ৰব্লেম নাই যিকোনো এটা যদি লিখিলে আমাৰ কাৰেক্ট হ'ব ঠিক আছে তো আমি পুনর্জীবনের এক্সাম্পল কি নিলো প্লেন এরিয়া তো কি করলো আমি ইয়াত ডেফিনেশনটো যে ইয়াত কি আমার যে জীবটো আমার কি হয় প্রথমতে কি হয় কেইটা ভাগতকে মা টুকুরা টুকুরা হয়ে পড়া প্রতিটো ভাগর পর আমার কি এটা একটা নতুন জীবর সৃষ্টি হয় তো আমি প্লেন এরিয়ার থ্রুতে আমি এক্সাম্পলটা লম বুঝাই দিম আমি সাপোজ কি আছে আমার প্লেন এরিয়াটা আমি ইয়াত ড্র করে আসো এইটো আমার কি প্লেন এরিয়া এনেকুৱা হয় প্লেন এরিয়া তো প্রথমে কি আমার প্লেন এরিয়াটো তিনটা ভাগত বা যেকেইটা ভাগতে ভাগ নহওক কি আমার তিনটা ভাগত কি বিভক্ত হব পরিমাণে সাপোজ তো ইয়ার পর কি হল আমার সাপোজ এইখিনি ইয়াত এনেকুৱা আমি দি দিছো না মানে ইয়াত এটা টুকুৰা হৈছে এইখিনি ইয়াত থাকি আৰু ইয়াত হল আমার ঠিক আছে আৰু আমাৰ কি লাষ্টৰ খিনি আমাৰ এনেকুৱা আছে মানে তিনিটা ভাগত বিভক্ত আছে ইয়াত আৰু ইয়াত আমাৰ কাটিছে এইবাৰ চোৱা এই তিনিটা ভাগত যে বিভক্ত হ'ল তো আমাৰ চোৱা টুকুৰা টুকুৰ হৈ গৈছে তো কেইটামান টুকুৰা টুকুৰ হ'ব আৰু প্ৰতিটো টুকুৰাৰ পৰা এটা এটা নতুন প্লেন এৰিয়াৰ সৃষ্টি হ'ব তো ইয়াৰ পৰা আমাৰ কি পাম নতুন এটা আমি প্লেন এৰিয়া পাম অলপ সৰু কৰি দি দিওঁ আমি নহ'লে আমাৰ জাগাটো কম হৈ যাব আমাক ডায়াগ্রাম যে আমার এজেটিস হব লাগে আমার এনেকুৱা নহয় যে আমি তো আর্ট ক্লাস করি না আসলে আমার বায়োলজি পড়ি আছো তো তথাপি আমার বায়োলজির ডায়াগ্রামটা ভাল হলে ভাল ঠিক আছে মানে যে কোনো ডায়াগ্রাম হোক আমার ভাল লাগিব পারে ভাল তো মোর ইমান ভাল নহয় তো তোমালোকে ট্রাই করবে যাতে ভাল হয় এটো এটা প্লেন এরিয়া হল তো ইয়ার পর এটা কি নতুন প্লেন এরিয়া সৃষ্টি হবে তো আমি কি বুঝে পেলো ইয়ার যে আমার যেটো আমার জীব থাকে
এই জীবটো প্রথমে কি হয় টুকরা টুকরা হ'ব মানে কেতিয়াবা খণ্ড বিভক্ত হৈ যাব প্ৰতিটো খণ্ডৰ পৰা এটাটা কি নতুন জীৱ সৃষ্টি হ'ব আৰু তাকে আমি কি কওঁ পুনৰজীৱন বা পুনৰ উৎপত্তি এক্সাম্পল আমি এক্সাম্পলৰ তৰ ডিটেইলছ ডিসকাছ কৰিলোঁ আই থিংক আৰু অসুবিধা নহয় আৰু বুকছত দেখিলে হ'ল আৰু বুকছত এবিলাক যেতিয়া আমাৰ ফাৰ্ষ্ট ছেকেণ্ড ইয়াৰ বুকছ আছে তাত এইবিলাক ডিটেইলছ নাই ঠিক আছে এইবিলাক ডিটেইলছ নাই জাষ্ট নামবিলাক আছে পুনৰজীৱন পুনৰ উৎপত্তি বা আমাৰ দ্বিবিভাজন এইবিলাক নাম আছে কিন্তু ইমান ডিটেইলছ নাই কিন্তু ডিটেইলছ পঢ়িব লাগিব কাৰণ ইয়াৰ পৰা কোশ্চিনবিলাক আমাৰ এক্সামত আহে নেক্সট ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোশ্চিন অহাৰ বহুত চান্স আছে নেক্সট এটা আমাৰ পদ্ধতি আছে কি আংগিক প্ৰবৰ্ধন অৰ ইয়াক আমি কি কওঁ আংগিক প্ৰজনন বুলি কওঁ আংগিক প্ৰজনন তো মেক্সিমাম টাইম যদি আমাৰ কোশ্চিন অহাৰ চান্স আছে বা আহিছিল তাৰ ওপৰত ডিপেণ্ড কৰি আহিছিল আমাৰ কোনটোৰ ওপৰত আংগিক প্ৰজনন সুধিব পাৰে আমাৰ আংগিক প্ৰজনন বহুত ইজি হয় আমাৰ আংগিক প্ৰজননটো আৰু বহুতে আমি এইবিলাক কৰাইছোঁ আৰু আমাৰ কেনেকৈ হয় তো কিছুমান উদ্ভিদ আছে আৰু এই চোৱা আংগিক প্ৰবৰ্ধন বা আংগিক প্ৰজননটো মেইনলি হয় উদ্ভিদত দেখা যায় বাকী যেইকেইটা কৰিলে আমি কি প্ৰাণীত পোৱা যায় কোনবিলাক প্ৰাণী যিবিলাক নিম্ন খাপৰ প্ৰাণী মেইনলি আমাৰ এককোষী প্ৰাণীবিলাকত পোৱা যায় আংগিক প্ৰজনন বা আংগিক প্ৰবৰ্ধনটো আমাৰ কি হয় মেইনলি উদ্ভিদত দেখা যায় এতিয়া কথা হ'ল কেনেকৈ হয় আমাৰ উদ্ভিদত তো আমি যদি উদ্ভিদৰ কোনো এটা ঠাই যেনেকুৱা কাণ্ড পাত শিপা ঠিক আছে তো এই কাণ্ড পাত শিপা আদিৰ পৰা যদি আমাৰ কি হয় নতুন নতুন উদ্ভিদৰ সৃষ্টি কৰিব পাওঁ তেতিয়া তাক আমি কি কম আমি প্ৰজনন বুলি কম তাৰ মানে কি হয় চাপ'জ এটা উদ্ভিদ আছে ইয়াৰ পৰা আমি মানে কি হয় কাণ্ডটো কাটি ললো লৈ কিনে মাটিত আমি কি পুতি দিলো ইয়াৰ পৰা নতুন এটা কি গছৰ সৃষ্টি হয় তো এইটোক আমি কি কম আংগিক প্ৰজনন বা আমাৰ কি হয় কিছুমান গছৰ পাত আছে পাতটো মাটিত পেলাই দিলে তাৰ পৰাই কি নতুন গছৰ সৃষ্টি হৈ যায় তো এইটো আমাৰ কি হয় আংগিক প্ৰজনন বা শিপাৰ সহায়ত শিপাৰ পৰা নতুন গছৰ সৃষ্টি হৈ আছে তো যদি উদ্ভিদৰ যিকোনো এটা অংগৰ পৰা নতুন এটা উদ্ভিদৰ সৃষ্টি হ'ব পাৰে মানে অংগটো তাৰ পৰা কাটি কিনে মাটিত ৰুই দিলে তাৰ পৰা নতুন উদ্ভিদৰ যদি সৃষ্টি হয় তেনেকুৱা প্ৰজনন বা পদ্ধতিটোক আমি কি কওঁ আংগিক প্ৰবৰ্ধন বা আংগিক প্ৰজনন বুলি কওঁ যেনেকুৱা আলু কুঁহিয়াৰ কল এইবিলাকৰ পৰা কি আমাৰ এইবিলাক কি আমাৰ আংগিক প্ৰজননৰ উদাহৰণ যেনেকৈ কুঁহিয়াৰবিলাক আছে কুঁহিয়াৰ যে আমি খাওঁ এইটো আগ আগডাল যিটো আছে আমাৰ তো এইটো কাটি কিনে আমি মাটিত ৰুই দিলে কি আমাৰ নতুনকৈ গছ গছৰ সৃষ্টি কুঁহিয়াৰ গছৰ সৃষ্টি হয় তো এই যে আমাৰ এটা অংগৰ পৰা যে হৈ আছে তো কিছুমান পাত আছে আমি গোটেই কেইটা এক্সাম্পল লওঁ যেনেকুৱা ব্ৰায়'ফিলাম বা দুপুৰ টেঙা এটা পাত আছে পাতটো মাটিত পৰিলে ইয়াৰ পৰা নতুন এটা কি গছৰ সৃষ্টি হয় এই যে পাত শিপা কাণ্ড এইবিলাকৰ পৰা যদি আমি কি নতুন উদ্ভিদৰ সৃষ্টি কৰিব পাওঁ তেনে প্ৰক্ৰিয়াটোক আমি কি কওঁ আংগিক প্ৰবৰ্ধন বা আংগিক প্ৰজনন যেনে ইয়াৰ এক্সাম্পল আমি কি ক'লো যে আলু হ'ব পাৰে আমাৰ কুঁহিয়াৰ বহুত আছে আমাৰ নে কুঁহিয়াৰ লগতে আমাৰ কি আদা বুলি আমি ক'ব পাওঁ কল ইত্যাদি তো এইকেইটা কি হ'ল আমাৰ আংগিক প্ৰজননৰ কি এক্সাম্পল ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা কোশ্চিন অহাৰ চান্স আছে আমাৰ কি আংগিক প্ৰজনন বুলিলে কি বুজা ইয়াত এটা বা দুটা কি উদাহৰণ দিয়ে তো ইয়াত আমি নটা কাৰণে কিছুমান পইণ্ট আমি দি দিছোঁ আৰু ইয়াৰ পৰা কোশ্চিন এক্সামত আহে আমাৰ বৰ্ড এক্সামত কোশ্চিন আহে লগতে আমাৰ নীট আমাৰ মেডিকেলৰ কাৰণে যিটো এক্সাম আছে তাৰ পৰা তাতো আমাৰ কি ইয়াৰ পৰা কোশ্চিন আহে তো এতিয়া চমাত এইকেইটা গোটেইকেইটা মনত ৰাখিব লাগিব তাৰ ভিতৰত কোনকেইটা ইম্পৰ্টেণ্ট আমাৰ ভোটৰ কাৰণে বৰ্ড এক্সামৰ কাৰণে মানে হায়াৰ ছেকেণ্ডেৰী ফাইনেলৰ কাৰণে এইকেইটা মই পইণ্ট আউট কৰি দিম আৰু এইকেইটা বেছিকৈ পঢ়িম এতিয়া চমাত এই শিপাৰ দ্বাৰা যদি প্ৰজনন হয় ঠিক আছে তো শিপাৰ দ্বাৰা কোনবিলাক আমাৰ প্ৰজনন হয় কাৰ কাৰ হয় যেনেকুৱা আমি কেইটামান এক্সাম্পল লৈছোঁ মিঠা আলু ভাত কেৰেলা তো এইবিলাক আমাৰ শিপাৰ দ্বাৰা প্ৰজনন কৰিব পাৰে তেনেকুৱা মৃদুগত কাণ্ডৰ দ্বাৰা প্ৰজনন কোনে কৰে আদা পিঁয়াজ আলুৰ স্পিট কাণ্ড তেনেকুৱা পাতৰ দ্বাৰা প্ৰজনন দুপৰ টেঙা ভেৰি ভেৰি ইম্পৰ্টেণ্ট দিব পাৰে যে পাতৰ দ্বাৰা প্ৰজনন হোৱা এটা এক্সাম্পল দিয়ে তেতিয়া আমি কি লিখিম দুপৰ টেঙা তো ইয়াক আমি ব্ৰায়'ফাইলাম বুলি কওঁ ঠিক আছে ইংলিছত খৰ্বধাৰকৰ দ্বাৰা পানী মেটেকা ঠিক আছে খৰ্বধাৰকৰ দ্বাৰা আমাৰ কি হয় পানী মেটেকা এইটো ইমান ইম্পৰ্টেণ্ট নহয় আমাৰ চলোৰেণুৰ দ্বাৰা ক্লেমাইডোমনাছ প্ৰজনন কণিকাৰ দ্বাৰা এস্পঞ্জ ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় কনিডিয়াৰ দ্বাৰা পেনিচিলিয়াম তো এইবিলাক কি আমাৰ এক্সাম্পল তো এইটো আমাৰ ইম্পৰ্টেণ্ট আছে তো বেছি আমাৰ কি হয় পাতৰ দ্বাৰাটো আমাৰ বহুত বেছি ইম্পৰ্টেণ্ট আৰু যিকেইটা এক্সপেৰিমেণ্ট কৈছোঁ এইকেইটা বেছিকৈ পঢ়িলে হ'ল আমাৰ ছেকেণ্ড ইয়াৰ কাৰণে আৰু আমাৰ কি হয় গোটেইকেইটাকে পঢ়া দৰকাৰ এতিয়া কথা মই এই তিনিটা যে বেছি ইম্পৰ্টেণ্ট দিছোঁ তাৰমানে এই তিনিটাই যে খালি পঢ়িম এইটো কথা নহয় নিদিবতো পাৰে নে কৈছিল কিন্তু মেক্সিমাম চান্স আছে আমাৰ কি হয় এই তিনিটাৰ পৰা তো ইয়াৰ এইখিনি আমাৰ বহুত ইম্পৰ্টেণ্ট হয় কাৰণ মেডিকেলতো ইয়াৰ পৰা এক্সামত কৈছিল দিয়ে
এই ভিডিও নোটস নি আমি পিডিএফ বনা ডেসক্রিপশনত লিংক দিছো তারপর ডাউনলোড কৰি লব পাৰিব আৰু ভিডিওটো ভাল লাগিলে লাইক এটা কৰিব।